হেল্ল' গাইজ, কি খবৰ? আপোনাৰ ভাবিছে মই ভাল বুলি, মোৰ ইমান ভাল নহয়, গাটো বেয়া, তথাপিতো ওলাইছোঁ। এতিয়া যাবৰ কাৰণে মোৰ মামাৰ সৰু ছোৱালীজনী আজি বাৰ্থডে আছে, তাকে যাবৰ কাৰণে ওলাই আছোঁ ওচৰাই। মই মায়ে যাব পাছত, তাৰপৰা ভিডিঅ'টো একেবাৰে সেইকলৈ চাবলৈ নাপাৰিব, যিমানখিনি পাৰোঁ সৰুকৈ ক্লিপ ল'বলৈ চেষ্টা কৰিম। আৰু গাটো বেছি বেয়া যে, সেইকাৰণে যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। আৰু বাৰ্থডে কেকটো কটাৰ পৰা লৈ এনেই খোৱা বোৱা অলপ চলপ কৰিম, তো ভিডিঅ'টো একেবাৰে সেইকলৈ চাব। এপাক এপাক সবে চাই দে। নাগাটিবি ট্ৰেইনে যে হাঁহিৰে, নহ'লে এইটো মই জেগাত দি দিম, হাঁহিৰে নহ'লে জেগাত দি দিম মই এতিয়া।